হ্যালো ফ্ৰেণ্ডছ, অহা 15 ডিচেম্বৰত ফৰিদৰ কণ্ঠত এটি নতুন গীত ৰিলিজ হ'বলৈ গৈ আছে। গীতটিৰ কথা হ'ল ভাল লগা কিছু কথা। এই গীতটিক সুৰ কৰিছে আৰু লিখিছে তৰুণ তন্ময় আৰু মিউজিকেৰে সজাইছে জ্যোতিপ্ৰসাদ দাসে। ফৰিদ মোৰ খুব ভাল লগা এজন শিল্পী। ভাল লাগে তাৰ গীতবোৰ, খুব ছফ্ট, খুব মেলোডিয়াছ গান, খুব ধুনীয়া গায় আৰু তাৰ ফিলটো খুব এনজয় কৰোঁ, খুব ভাল পাওঁ। সেইকাৰণে আশা কৰিছোঁ আপোনালোকৰো ভাল লাগিব এই গীতটি। তাৰ মোৰ ভাল লাগিছে, মই ইতিমধ্যে শুনিছোঁ গীতটি, খুব ধুনীয়া গীত। আৰু ফৰিদ, উইছ ইউ অল দ্য ভেৰি বেষ্ট ফৰ দ্য ছং। আৰু আগুৱাই যোৱা, আৰু ভাল হওক তোমাৰ, আৰু আপোনালোকৰো দায়িত্ব আছে, আপোনালোকে তাৰ গীতটি ভাল পাব বুলি মই আশা কৰিছোঁ। আপোনালোকে আঁকোৱালি ল'ব তাৰ গীতটি আৰু তাক বহুত মৰম দিব আগবাঢ়ি যাবলৈ, তাক সেইখিনি অনুপ্ৰেৰণা দিবই লাগিব আমি। সেইবাবে প্লিজ ডু নট ফৰগেট, 15 ডিচেম্বৰ ফৰিদৰ কণ্ঠত নতুন গীত ভাল লগা কিছু কথা।